আগৰ পৰা মোৰ ইউটিউব চেনেল আছিলে কিন্তু ইউটিউব চেনেলটো মই ষ্টাৰ্ট কৰিছিলো আগতে কিন্তু ষ্টাৰ্ট কৰিব নোৱাৰিলো তো এতিয়া মই আকৌ সেই চেনেলটোকে নাম বদলাই পিনে এতিয়া নতুনকৈ ষ্টাৰ্ট কৰিব লৈছো কিন্তু মই ষ্টাৰ্ট কৰিম বুলি ভাবিছো যিকোনো ভিডিঅ' নবনাও মটৰ ব্লগিং ষ্টাৰ্ট কৰিম বুলি ভাবিছো তো মটৰ ব্লগিং সেটআপ এটা ল'বলৈ মানে আমাৰ বহুত পইচা লাগিব ধৰক ডাইৰেক্ট GoPro আহে আমাৰ মনত GoPro এটা 30,000 40,000 আমি ঘপককে মানে ইনভেষ্ট কৰাটো আমি মানে আমাৰ কাৰণে অলপ ইজি নহয় মানে তো মই ভাবিলো যে মোবাইলতে ভাল ভিডিঅ' আহে যেতিয়া কিয়নো GoPro ল'ব লাগে কিন্তু মোবাইলত এনেকৈ ভিডিঅ' কৰাটো ইমান পচিবল নহয় তো মই অলপ সাৰ্চ কৰিলো তো আপোনালোকে দেখিছে মই এটা এইটো বক্স লৈছো এই বক্সটোত মই মানে আনিছো এটা মোবাইল মাউণ্ট যেটো হেলমেটত লগাব পাৰে তো হেতুকে মই আজি আপোনালোকক আনবক্সিং কৰি দেখুৱাম ইনষ্টলেশ্যন দেখুৱাম আৰু ইয়াৰ ভিডিঅ' কেনেকুৱা হয় হেতু মই আপোনাক ভিডিঅ'টো ৰেকৰ্ড কৰি দেখুৱাম মই এতিয়া বৰ্তমান খুলি দেখুৱাইছো অলৰেডি মই আনবক্সিং কৰি দিলো তথাপিও মই আপোনালোকক এবাৰ দেখুৱাইছো যে কি আছে ভিতৰত তো এটো একো নাই ভিতৰত এখন বিল আছে তো আমাৰ হেলমেট মাউণ্টৰ পেকেটটো ইয়াতে খুলিছো ইয়াতে প্ৰাইস লিখা আছে এটো হগল এটা হেলমেট মাউণ্ট ইয়াতে অলৰেডি এটা জে মাউণ্ট লাগি আছে ইয়াত কিবা স্ট্ৰেপ কিছুমান আছে স্ট্ৰেপ দি আমি হেলমেটত লগাব লাগে নেক্সট আহি গ'ল এটো এটা আছে ইয়াত মোবাইল হোল্ডাৰ এটো কেনেকৈ লগাই মই আপোনালোকক দেখুৱাই দিম মোবাইল হোল্ডাৰ নেক্সট আহি গ'ল ইয়াতে আৰু কি আছে ইয়াতে তো মোবাইল হোল্ডাৰ লগোৱা এটা স্ক্ৰু নট ইত্যাদি বস্তু আছে আৰু বাকি একো নাই ইয়াতে তো নেক্সট আমি আহি যাম এতিয়া আমি হেলমেটৰ ইনষ্টলেশ্যন ইয়াত জে মাউণ্টটো লাগি আছে তো এটো হল মোবাইল হোল্ডাৰ যেটো মোবাইল লগাম তাতে ফাৰ্স্ট আমি এই স্ক্ৰুটো ফিটিং কৰি লম ইয়াতে এই স্ক্ৰুটো ফিটিং কৰি লম ফিটিং কৰি লোৱাৰ পিছত এটো টাইট কৰি লম তাৰপিছত এই বস্তুটো ইয়াত লাগিব এইদৰে লাগিব এতিয়া এটো মই নলগাম কাৰণ এটো লগাবলৈ অলপ দিগদাৰ হ'ব লগাই এটো স্ক্ৰু টাইট কৰি দিম তো এটো মই পিছত লগাম ফাৰ্স্ট মই হেলমেটত লগাই দেখুৱাই দিম আৰু এই হেলমেটটো মোৰ মানে ৰিভিউ কৰা নহলে এটো টিভিএছৰ হেলমেট হয় এক্সপৰ্ট এক্সৰৰ হেলমেট আছিলে এক্সৰৰ যিবোৰ হেলমেট একে ওয়াশেবল হয় সব মানে ভাল তো এটো মই ৰিভিউ কৰা নহলে এটো থাকি গ'ল এটা এবছৰ হৈ গ'ল বাকি এটো মই ইনষ্টলেশ্যন দেখুৱাইছো এটো মই ইয়াতে লগাম এনেকে লগোৱাৰ পিছত ইয়াৰ এটা ষ্ট্ৰেপ ইফালে ওপৰ ফালে যাব আৰু দুটা মানে ইফালে যাব যোৱাৰ পিছত ইয়াৰ পিছফালৰ পৰা লগাম হেলমেট মাউণ্টটো আমাৰ ইনষ্টলেশ্যন এডোখৰ হৈ গ'ল হৈ যোৱাৰ পিছত নেক্সট আমি হোল্ডাৰটো লগাম এই হোল্ডাৰটো ইয়াতে এনেকে লগাই দিম আৰু ইয়াৰ স্ক্ৰু দিছে লগতে তো স্ক্ৰুটো ইয়াত টাইট কৰি দিম এইটো স্ক্ৰুটো টাইট কৰি দিম আৰু ইয়াতে আমাৰ মোবাইলটো লগাম লগোৱাৰ পিছত আমি যেতিয়া বাইক চলাম তেতিয়া আমাৰ এংগলটো এডজাস্টেবল কৰি ল'ম কোনটো হিচাপত আমাৰ ধুনীয়া আহে সেইদৰে লগাম তো এটা মই মোবাইল ডেমো দেখুৱাই দিছো কিদৰে মোবাইলটো লগাই তো মোবাইলটো এইদৰে স্প্ৰিংডাল টানি মোবাইলটো এইদৰে লগালে বাকি আপোনাৰ হেলমেটটো ৰেডি হৈ যায় তো এনেকৈ আপোনালোকে ভিডিঅ' কৰি গৈ থাকিব পাৰিব আৰু ইয়াৰ ভিডিঅ' কেনেকুৱা হয় ষ্টেবিলাইজেশ্যন সেইবিলাকো মই দেখুৱাম তো চাই থাকিব তো এতিয়া মই বাহিৰত আহি মোবাইলটো এংগলটো মিলাই আছো আপোনাৰ যিটো হিচাপত এংগলটো পজিশ্যন মিলে তো এইটো হিচাপত ওপৰ তল কৰি ল'ব মই ইমানটোতে ভাল আহিব বুলি ভাবিছো তো ইমানটোতে মই সেট কৰি দিছো কৰি মই এতিয়া ভিডিঅ'টো ৰেকৰ্ড কৰি অলপ চাওঁ কেনেকুৱা আহে তো বলক মই বাইক ষ্টাৰ্ট দিলোঁ বসন্তী এক্সপালছৰ ভিডিঅ' মই নেক্সট দিম মই ভিডিঅ'টো কৰোঁতে এক্সট্ৰা মাইক লগোৱা নাছিলোঁ তো এক্সট্ৰা মাইক নলগোৱাৰ কাৰণে মোৰ একদম ভইচটো ক্লিয়াৰ নাহিলে তো মই ভইচটো আকৌ এডিটিং কৰি ভইচটো মই এক্সট্ৰাকে ভইচটো এড কৰিছোঁ তো গোটেইখিনি অকল মানে ভুৰ আৱাজ আহি থাকিলে গোটেই ৰাস্তাটো তো একো শুনা নাপালে মই যিখিনি কথা ক'লোঁ বাকি ফ্ৰণ্টৰ যিখিনি আপুনি মানে ষ্টাৰ্টিঙত যিখিনি ভইচ কৈছিলোঁ সেইখিনি তাত ওলাই গ'ল তো সেইখিনি আপোনালোকে শুনিছে বাকিখিনি মই জাষ্ট বাইকখন অলপ স্পীডত চলাই দিলোঁ একো মাতে নহা দেখিলে আৰু ছেকেণ্ড কথা হ'ল কি মই ৱাইড এংগলটো ছেট কৰা নহ'লে মই নৰ্মেল কেমেৰাটো অন কৰি দিলোঁ তো তেতিয়া মানে মোৰ ভিডিঅ'টো পূৰা ৱাইডকৈ নাহিলে মানে মেক্সিমাম এৰিয়া কভাৰ কৰা নাই মানে অকল মিটাৰটো দেখাই আছে আৰু ৰাস্তাটো আধা কভাৰ কৰি আছে বাকিখিনি ইমানখিনি দেখা নাই বাকি দেখিছে এতিয়া টাউনত কিমান ভিৰ এনেতো মোটামুটি এনে ভিডিঅ'টো ঠিকেই লাগিছে কাৰণ মোবাইলৰ কোৱালিটি হিচাপত ভিডিঅ' হৈছে তো যেনেকুৱা যিমান ভাল কোৱালিটি সিমান আহিব মোবাইল হোল্ডাৰটোৰ কাম বিশেষ একো নাই মোবাইল হোল্ডাৰটো অকল আপোনাৰ মোবাইলটো ধৰিহে ৰাখে বাকি সব মোবাইলৰ ওপৰত ডিপেণ্ড কৰে আপোনাৰ মোবাইল যদি ৱাইড এংগল যিমানেই হ'ব সিমানেই ধুনীয়া ভিডিঅ' হ'ব আৰু মেগাপিক্সেলটো যিমান ভাল হ'ব সিমান কোৱালিটি ভাল আহিব ভিডিঅ' কোৱালিটিৰ ওপৰত ডিপেণ্ড বাকিখিনি ইয়াত এই হোল্ডাৰটোত কিছুমান নেগেটিভ পইণ্ট আছে এইবিলাক কৈ দিছোঁ
এটা হ'ল আপুনি এক বৰষুণত ইউজ কৰিব নোৱাৰে কাৰণ মোবাইলটো আপোনাৰ ৱাটাৰপ্ৰুফ নহয়। আৰু ৱাটাৰপ্ৰুফ মোবাইল যদি আপোনাৰ আছে সেইটো ভাল কথা, তেনেহ'লে আপুনি GoProও কিনিব পাৰিব। কাৰণ আৰু বাকী ইয়াত আপুনি ৰাতি ইউজ কৰিবলৈ কেনেকুৱা মইতো গম নাপাওঁ, ৰাতি ইউজ কৰিব পৰা নাযাব কিজানি। আৰু বাকী ইয়াত মই এক্সট্ৰা ছাপৰ্টৰ কাৰণে মোবাইল হোল্ডাৰটোত মই কিবা এটা ব্যৱস্থা কৰিম। ইয়াত কিন্তু এনেতো পৰি যাব বুলি লগা নাই, মোবাইলটো বহুত টাইটলি ধৰি আছে। মই যেতিয়া ৰাইডত যাম, ৰাইডত গ'লে ভিডিঅ' কেনেকুৱা হয় সেইবিলাক মই ৰাইডত গ'লেহে মানে এক্সপিৰিয়েঞ্চবোৰ ক'ব পাৰিম। এইটো হোল্ডাৰ কিমান মানে ভাল হ'ব আপোনালোকৰ কাৰণে। তথাপিও আপোনালোকে 1000 টকাৰ ভিতৰত যদি এটা আপুনি এক্সটাৰ্নেল মাইক লৈ মই অলৰেডি কৈছোঁৱেই, মই অলৰেডি মাইক এটা যেতিয়া অৰ্ডাৰ দিছোঁ, সেই মাইকটো অহাৰ পিছত মই গম পাম যে কিমান কাম দিছে। মাইকটো অহাৰ পিছত যেতিয়া ভইচ কোৱালিটি ভাল হৈ যাব বা হৈ যাব লাগে, যদি হৈ যায় তেতিয়াহ'লে মই দেখুৱাম আপোনালোকক ভিডিঅ' কেনেকুৱা হয়। আপুনি মানে নেক্সট যেতিয়া মোৰ ৰাইডিং ভিডিঅ'বোৰ চাব তেতিয়াই গম পাব। যদি ভইচ ক্লিয়াৰ আহিছে গম পালে মাইক ছেটআপ লগাইছে বা কিবা কৰিছে। তো মই এইটোতে ইউজ কৰি ফাৰ্ষ্ট মই মানে ভিডিঅ' কৰিম বুলি ভাবিছোঁ। যিহেতু মই প্ৰফেচনেল নহয়, মই ষ্টাৰ্টিংহে কৰিছোঁ। এতিয়া মই যেতিয়া ষ্টাৰ্ট কৰিছোঁ, তো ষ্টাৰ্ট কৰাৰ সময়ত মই ইমান খৰচ কৰিব বিচৰা নাই, হ'লেও সৰু সুৰা বস্তু কিছুমান লৈছোঁ। মোটামুটি ইয়াত মাইক এডপ্টাৰ আৰু গোটেই হোল্ডাৰ চোল্ডাৰ বা কিবা কিবি এক্সট্ৰা লৈ মেলি 1000 টকাৰ ভিতৰত আপুনি মানে GoPro নিচিনা ছেটআপ পাই যাব, যদি মোবাইল কোৱালিটি ভাল হয়। যদি মোবাইল কোৱালিটি ভাল নহয় তেন্তে আপুনি উপায় নাই, তেতিয়াহ'লে আপুনি GoPro বা তাতকৈ বেলেগ ব্ৰেণ্ডৰ ল'ব পাৰে। আপুনি দেখিলে যে ভিডিঅ'টো কেনেকুৱা আহিলে মোবাইল হোল্ডাৰটো লগোৱাৰ পিছত। মোটামুটি ভিডিঅ'টো আপোনালোকে বুজি পালে কেনেকুৱা ধৰণৰ হ'ব। আপোনাৰ ভাবিছে মটো ব্লগিং কৰিম বুলি কম পইচাত, তো এনেকুৱা কৰিব পাৰে। এইটো একদম ৰেডি হৈ আছে হেলমেটটো, আৰু আপোনাৰ মোৰ মটো ব্লগিং ছেটআপ ৰেডি বুলি ক'ব পাৰি। তো মোৰ মটো ব্লগিং ছেটআপটো এইটোৱে, একদম বাজেটত একদম সস্তাত। মানে আপোনালোকে যদি মটো ব্লগিং কৰিব বিচাৰিছে, আপোনাৰ GoPro কিনাৰ মানে আপোনাৰ বাজেট নাই, তো গতিকে এনেকুৱা এটা ছেটআপ লৈ ল'ব পাৰে। যাৰ যদি মোবাইল কোৱালিটি ভিডিঅ' কোৱালিটি ভাল হয় তেতিয়াহ'লে একদম বঢ়িয়া হ'ব। কিন্তু ইয়াত আৰু এটা প্ৰব্লেম আছে যে আপোনাৰ মাইক এটা ল'ব লাগিব, কাৰণ মোবাইল লগালে মোবাইলত উইণ্ড নইজ বহুত আহিব। তো আপুনি এটা একদম সস্তীয়া মাইক এটা লৈ ল'লেও হ'ব। 100, 150 বা 200 টকাৰ ভিতৰত এটা মাইক লৈ ল'ব। মই এটা মাইক অৰ্ডাৰ দি ৰাখিছোঁ। মাইকটো আহিলে মাইকৰ সৈতে কেনেকুৱা লাগে তাৰ সেইটোৱে মই ভিডিঅ' বনাই দিম। নেক্সট কিছুমান মোৰ মটৰ ৰাইডিঙৰ কাৰণে মই কিছুমান বস্তু অৰ্ডাৰ কৰি ৰাখিছোঁ, এইবিলাক আহিব। তো সেইবিলাকো মই এটা এটাকৈ দেখুৱাম। তো মোৰ ভিডিঅ'বিলাক আগলৈ চাবলৈ কাৰণে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব, আৰু ছাবস্ক্ৰাইব কৰি আপুনি সহায় সহযোগিতা আগবঢ়াব বুলি ভাবিছোঁ। কাৰণ আপোনালোকে ছাবস্ক্ৰাইব কৰিলে মোৰ নেক্সট ভিডিঅ'বিলাকত কি হৈছে, কিদৰে মটো ব্লগিং হৈছে, সেইখিনি আপুনি দেখি পাব। তো গোটেইখিনি কথা ক'লোঁ, কিন্তু মই মোবাইল হোল্ডাৰ যিটো মানে মাউণ্ট হয় সেইটোৰ মই প্ৰাইচটো কথাই নক'লোঁ। তো ইয়াৰ প্ৰাইচটো মই ফ্লিপকাৰ্টৰ পৰা লৈছোঁ, 700 টকা পৰিছে। কিন্তু আপুনি লোকেল মাৰ্কেটতো পাব পাৰে, কিন্তু মই ট্ৰাই কৰা নাই লোকেল মাৰ্কেট। আৰু আপুনি এমেজনত, ফ্লিপকাৰ্ট দুটাতে পাব। এমেজন, ফ্লিপকাৰ্ট দুটাৰ মই লিংক ডেছক্ৰিপশ্যনত দি দিম। আপুনি যদি কিনে তাৰ পৰা কিনি ল'ব পাৰিব। চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব, বেলেগকো ছাবস্ক্ৰাইব কৰিবলৈ ক'ব। আৰু নেক্সট মোৰ মটো ব্লগিং ভিডিঅ'বোৰ চাবৰ কাৰণে ধন্যবাদ।